नमस्कार दिन तो शुरुनाम स्टुडिओ पैभ महंत केमेरा देखी लाज लगिसे एटा दालालर लाजते जेनिये तेनिये मुख लुकुवार चेष्टा एटा साकरी दालालर पिछे कोन ए दालाल आहक साओ लाज लगिसे दालाल राजीव पराखरर पलमकै हलेओ लाजे सुइसे राजीव के केमेरा देखिले जेनिये तेनिये मुख लुकुवाय राजीव पराखरे कि जानि कोनोबाय देखा पाय शनिवार दृश्य एक दृश्य देवबार सम्मुख केमेरा देखिले न कईनार दरे मुख लुकुवाय बिजेपिर एजन राजीव पराखरे पिछे केमेरार सम्मुख जिमाने मुख नाथाक किय अहोमर राइजे किन्तु एतिया भालदरे चिनि पाइछे ए दालालटो कियनो राइटर 45 लाख बिजेपि कर्मकर्तार भितरत राजीव पराखर एजन বিজেপির স্টিকার লগাই চাকরির জাল পেলোয়া রাজীবে দিব পারিছিল পঞ্চায়ত জলসিঞ্চন জনসংযোগৰ চাকৰি বিনিময়ত সংগ্ৰহ কৰে মুতা ধন চৰকাৰী চাকৰি দিয়াৰ অদম্য সাহস গুটোৱা রাজীবে পাৰ্থিক পতিয়ন নিয়া বুলি ঘূৰিছিল অসম বিধানসভাৰ পাঁচ লগোৱা বাহনত পিছে বিজেপি দালাল রাজীব কাৰ আশীৰ্বাদত আশীষ ধন্য তার নাম লৈ রাজীবে সংগ্রহ কৰিছিল ধন এই সকলোবোৰ এতিয়াও রহস্যৰ আবর্তন রাজীবৰ স্কৰপিও গাড়ীত উদ্ধাৰ হৈছিল বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰৰ বিধানসভাৰ কাৰপাজ রাজীব পৰাখৰৰ লগত বিশ্বনাথৰ বিধায়কৰ সম্পৰ্ক কি এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰৰ দাবী রাজীব পৰাখৰৰ লগত ব্যক্তিগত কোনো ধৰণৰ সম্পৰ্ক নাই 2017 চন মানতে নেকি সেই যুৱকজন মোৰ ওচৰলৈ আহিছিলে কাৰপাজ বিচাৰিছিলে যিহেতু যুৱকজনক মই চিনি পাওঁ জামুগুৰিৰ ল'ৰা আৰু আমাৰ দলৰ সভা সমিতিসমূহতো মই তেখেতক দেখিছিলোঁ আৰু মোক গাড়ী পাছ বিচাৰিছিলে কাৰপাজখন মানে কি কাৰপাজখন থাকিলে জনতা ভৱনত যোৱাত সুবিধা হয় আৰু সেই হিচাপে তেখেতক মই কাৰপাজ দিছিলোঁ আৰু বৰ্তমান মই জনাত তাৰ ভেলিডিটি নাই নেকি আপোনালোকে অলপ এনকোৱাৰি কৰিলে গম পাব গাড়ীখনত যদি কাৰপাজখন লগা থাকে ভেলিডিটি পিৰিয়ড এটা থাকে পিৰিয়ডটো নাইকিয়া হ'ল আৰু এতিয়া এই বছৰ প্ৰায় 9-10 মাহৰ ভিতৰত মই কোনো কাৰপাজ কাকো ইছ্যু কৰা নাই আৰু এই কাৰপাজৰ এতিয়া ভেলিডিটি নাই চাকৰি কমিশ্যন খোৱাৰ লগত কাৰপাজৰ কোনো সম্পৰ্ক নাই এতিয়া কাৰপাজ নিদিওঁ আমি কাকো পুনৰ বিজেপি নেতাৰ নাম প্ৰকাশ পালে আউল লাগিব পাৰে বিজেপিৰ অংকত যাৰ বাবে কেলেংকাৰীৰ পৃষ্ঠা খুলিব লওঁতেই সামৰৰ চেষ্টা ক্ৰাইম ব্ৰাঞ্চৰ তাৰ মাজতে সাধাৰণ সম্পাদক দিলীপ শইকীয়াৰ মন্তব্য জগৰীয়া হলে সাৰি নাযায় এজনো বিজেপি কৰ্মী ৰাজীৱ পৰাখৰৰ নামটো বহুত দিন শুনি আছিলোঁ গতিকে তেজপুৰৰ বুলি শুনিছোঁ তেখেত খা খবৰবিলাক এতিয়া লাহে লাহে আজি কোনোবা কোনোবাই মোক কৈছে ৰাজীৱ পৰাখৰে হওক আৰু কোনোবা বেলেগ পৰাখৰে হওক যদি কোনোবা এনেধৰণৰ কাণ্ডত জড়িত আছিল বা আছে তেনেহ'লে সমূলংশে দুৰ্নীতি নিৰ্মূল কৰাৰ কাৰণে স্বচ্ছতাৰে প্ৰশাসন চলোৱা আৰু যোগ্য নিবনুৱা যুৱক যুৱতীসকলক কৰ্মসংস্থাপিত কৰাৰ ক্ষেত্ৰত কোনোবা যদি বাধা হিচাপে থিয় দিয়ে তেতিয়া তেওঁকো আমি ৰেহাই দিয়াৰ কাৰণে মানে আমি সেই পক্ষপাতি আমি নলওঁ উল্লেখ কৰিব পাৰি যে শুকুৰবাৰে গ্ৰেপ্তাৰ কৰা ৰাজীৱক শনিবাৰে হাজিৰ কৰোৱা হৈছিল আদালতত আদালতত হাজিৰ কৰোৱাৰ সময়ত তিনিদিনৰ জিম্মাত বিচাৰিছিল আদালতৰ পৰা লৈ অহাৰ পিছত দেওবাৰে আবেলি পৰ্যন্ত দালাল ৰাজীৱক কৰা নহ'ল কোনো সোধা পোছা মাথোন পাণবজাৰ আৰক্ষীৰ লকআপতে পাৰ কৰিলে সময় গুৱাহাটীৰ পৰা কেমেৰাত প্ৰভাসৰ সহযোগত বলেন ভট্টাচাৰ্য আৰু বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট